brilliant. My love is pure. I saw an angel of Adam Shaw. She smiled at me on the subway. She was with another man. But I won't lose no sleep on that, 'cause I've got a plan. You're beautiful. You're beautiful. You're beautiful, it's true. I saw your face in a crowded place, and I don't know what to do, 'cause I'll never be with you. লবৰডাল মই মোৰ এই আঙুলিটোত সোমাই দিছো, হা সোমাই তাক মই পুৰা লক কৰি দিছো, বুজিছ? এই দুটা আঙুলিত, হা? কিন্তু ই অভদ্ৰটো লক কৰি দিয়াৰ পিছতো ই জাপ মাৰি কিনি ইয়ালৈ আহি গল। ভাল লাগিছে, কিন্তু কি আচৰিত কথা, কেনেকুৱা গ'লে? আৰু দেখাই দেচোন, আৰু দেখাই দে না। আৰু কিবা আছে নেকি? আৰু আছে কিবা এনেকুৱা কিবা মেজিক দেখুৱাই দেচোন। ঠিক আছে, তই কেমেৰাটো নিহি ল'বি, হা? মই চিন্তা কৰোঁ অলপ। আচ্ছা, এইটো লবৰ, সেইটো দিয়ে দেখাওঁ আৰু, মোৰ তাতে একো নাই। নাই নাই, সেইটো দিয়ে দেখাওঁ দে। লবৰটো মই হাতত আছে, মোৰ মোকতো পেলোৱাও নাই, মই নোহোৱা কৰি দিম, হা? লগৰটো কেনেকুৱা লাগিছে? এই সুন্দৰ লাগিছে, ভাল লাগিছে কিন্তু। আৰু একবাৰ দেখাই দে না, সুন্দৰ লাগিছিলে। এতিয়া তুমি দেখা দে, বেলেগ এটা দেখো। হয় নেকি? যি নহওক দেখাই দিছো তো, বেলেগ হ'লেও। আচ্ছা ঠিক আছে, বৰ্তমান লগৰডালেই আছে দে। হ'ব দে, আৰু লগৰডাল দি দেখাই দিওঁ। হ'ব দে, লবৰ ঠিক আছে, ঠিক আছে। এই লবৰটো মই হাতত থলোঁ, থৈ তই কনচেনট্ৰেট কৰ, হা? কেমেৰাটো অলপ ফ'কাছ আন লবৰডালৰ ওচৰলৈ, ভালকৈ, ঠিক আছে? হৈছে, বেছি ওচৰত আনিব নালাগে, হেৰি লাইটৰ কথা আহে। মই এইটো গাইড কৰিব চেষ্টা কৰিম, হা? পাৰোঁ নে নোৱাৰোঁ চাওঁ, ট্ৰাই কৰোঁ। ইয়াতে নাই, মোৰ পকেটত আছে। হা, কি আছো দে, বন্ধ কৰো।